নমস্কাৰ, মোৰ লগত উপস্থিত আছে শিৱসাগৰৰ জীয়ৰী তথা বিগত কমন ফিল্ড গেমছত ভাৰতক প্ৰতিনিধিত্ব কৰা অসমৰ পপী হাজৰিকা। নমস্কাৰ জনাইছোঁ আমাৰ এই বিশেষ অনুষ্ঠানলৈ। যিহেতু তুমি ভাৰতৰ হৈ পেলাই কমন ফিল্ড গেমছত প্ৰতিনিধিত্ব কৰিছিলা, কেনেকুৱা আছিলে অভিজ্ঞতা, সমগ্ৰ বিষয়ে তোমাৰ পৰা জানিব বিচাৰিছোঁ। হয়, মোৰ ভালেই আছিলে। যেতিয়া মই মানে প্ৰেক্টিছ কৰি আছিলোঁ তেতিয়া মোৰ মেডেলৰ মানে ফুল চান্স আছিলে, যিটো মই মাৰি আছিলোঁ ধৰি লওক আপোনাৰ। তাৰপাছত মোৰ অলপ পাৰ্চনেলি কিবা নিজৰ প্ৰব্লেম হোৱাৰ কাৰণে মই তাত ইমান ভালকৈ পাৰফৰ্মেঞ্চ দিব নোৱাৰোঁ আহিলোঁ। কিন্তু মই তাৰপৰা শিকি আহিলোঁ বহুতখিনি কথা, যাতে মানে আগন্তুক যোনবোৰ খেল আহে তাৰ কাৰণে মই ভালকৈ প্ৰিপেৰেশ্যন কৰিব পাৰিম। কিবা আক্ষেপ থাকি গ'ল নেকি, যিহেতু তুমি ভাবিছিলা পাম বুলি, কিবা আক্ষেপ, কিবা দুখ? বহুত দুখ লাগিছে মনত, যিটো কি মই এনেকুৱা লাগিছে যে মেডেল মোৰ হাতৰ পৰা নিজে মই দি থৈ অহা নিচিনা লাগিছে। তো সেইটো অলপ বহুত দুখত আছিলোঁ মই নিজে বহুত মানে। আৰু অসমৰ পৰা প্ৰথম খেলিব গৈছিলোঁ মই কমনৱেলথ গেমছ, তো মই অসমবাসীৰ কাৰণেও মানে সেই মেডেল লৈ আহি ঘূৰি আহিব পাৰিম বুলি মই ভাবিছিলোঁ, কিন্তু নোৱাৰিলোঁ। একো নাই, মানে নেক্সট টাইম ভালকৈ প্ৰিপেৰেশ্যন কৰিম যাতে অসমলৈ আৰু ভাৰতলৈ মেডেল কঢ়িয়াই আনিব পাৰোঁ যাতে। তুমি আগতো কমনৱেলথ গেমছত প্ৰতিনিধিত্ব কৰিছা ভাৰতক? নাই, মই কমনৱেলথ চেম্পিয়নশ্বিপত প্ৰতিনিধিত্ব কৰিছোঁ। হয়, কোন চেনৰ পৰা তোমাৰ এই যি ৱেইট লিফটিঙৰ যি যাত্ৰা আছিলে, কেতিয়াৰ পৰা আৰম্ভ হৈছিলে তোমাৰ? মই 2013ৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ, কিন্তু মই ভালকৈ ষ্টাৰ্ট কৰিছোঁ 2015ৰ পৰা। তাৰপাছত 2015ৰ পৰা ষ্টাৰ্ট কৰাৰ পাছত মোৰ মেডেল ল'বলৈ সক্ষম হৈছোঁ মই 2019ৰ পৰা। তাৰপাছৰ পৰাই ভালকৈ আৰম্ভ হৈছে মোৰ লিফটিং। প্ৰথম প্ৰশিক্ষক কোন আছিলে? মোৰ প্ৰথম প্ৰশিক্ষক ধ্ৰুৱজ্যোতি বৰা আছিলে, যিজনে মোক প্ৰথম বাৰ ধৰিব শিকাইছিলে। তাৰপাছত মোক দুলজিৎ বৰুৱা ছাৰে শিকাইছিলে। এতিয়ালৈকে মোক দুলজিৎ বৰুৱা ছাৰেও ছাপোৰ্ট কৰি আছে, ধ্ৰুৱজ্যোতি ছাৰেও ছাপোৰ্ট কৰে ভালকৈ। বৰ্তমান তুমি ক'ত প্ৰশিক্ষণ গ্ৰহণ কৰি আছা, বাহিৰত কৰি আছা নে অসমতে লৈ আছা? মই বাহিৰত কৰি আছিলোঁ, এতিয়া অসমত আহিছোঁ। মই পাটিয়ালাত কৰি আছিলোঁ পাঞ্জাব। শেহতীয়াভাৱে যি ৰাষ্ট্ৰীয় প্ৰতিযোগিতা হৈছিলে তাতে ৱেইট লিফটিঙত দেখা পোৱা গৈছিলে অকল তুমিয়ে পদক পাইছিলা, কেনেকুৱা লাগিছিলে, অনুভৱ কেনেকুৱা? ভালেই লাগিছিলে, হ'লেও ইমান ভাল লগা নাছিলে, কিন্তু মই গ'ল্ড ল'বলৈ চেষ্টা কৰিছিলোঁ, 1 কেজিৰ কাৰণে মই গ'ল্ড নাপালোঁ। তো মই অলপ মনত দুখো লাগিছিলে আৰু ইমান বেয়াও নাই লগা আছিলে, কিন্তু মই ভালকৈ প্ৰেক্টিছ কৰিব পৰা নাছিলোঁ। তাৰপৰা অহাৰ পাছত ঘৰলৈ আহিছিলোঁ, তাৰপৰা আকৌ তালৈ গ'লোঁ, সেনেকৈ গৈ জাৰ্ণি বহুত টাইম গুচি গ'লগৈ, প্ৰেক্টিছ ভালকৈ কৰিব নোৱাৰিছিলোঁ। হ'লেও মই ঠিকেই আছে, ইমান বেয়াও নাই হোৱা প্ৰব্লেম। তোমাক ৱেইট লিফটিঙক লৈ তোমাৰ সপোন কি আছে তোমাৰ ৱেইট লিফটিঙক লৈ পেলাই? মোৰ সপোন আছে যেন মই অসমৰ জীয়ৰী হৈ, ভাৰতৰ জীয়ৰী হৈ মই যাতে অলিম্পিক খেলিব পাৰোঁ, তাত মেডেল আনি মই ভাৰত আৰু অসমলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰোঁ, লাষ্ট ইমানেই আছে। কিবা প্ৰত্যাহ্বান সন্মুখীন হৈছা তুমি এতিয়া বৰ্তমান সময়ত, কিবা প্ৰত্যাহ্বানৰ সন্মুখীন হৈছা নেকি? হয়, অলপ মোৰ ফাইনেন্সিয়েলি প্ৰব্লেম হয়, কাৰণ কেলে মই ৰেলৱে চাকৰি কৰোঁ যদিও মোৰ যোনটো দৰমহা হয় তাৰ পৰা মানে মই ধৰি লওক ছাপ্লিমেণ্টৰ বাবে যিখিনি প্ৰয়োজন হয় তো সেইখিনি বস্তু খাবলৈও মোৰ নোযোগ্য়, আৰু মোৰ মাও ঘৰত অকলে থাকে, তো মাকো চাবলগীয়া হয়। সেইটো তাৰে বাকীটো ইমান ইভাগে প্ৰব্লেম নাই, কিন্তু সেইটোতে সেইখিনি সময়ত বহুত ছাপৰ্টৰ জৰুৰত হয়, তো সেইখিনি মই পোৱা নাছিলোঁ। কিবা আহ্বান থাকিব নেকি অসম চৰকাৰলৈ এই বিষয়ত? অসম চৰকাৰক মই ক'ব বিচাৰিম যে যাতে মোক অলপ ফাইনেন্সিয়েলি হেল্প কৰে, তাৰপৰা মই যাতে আৰু আগবাঢ়ি পেলাইনি ভালকৈ অসমলৈ ভাৰতলৈ মেডেল কঢ়িয়াই আনিবলৈ সক্ষম, আৰু এতিয়া ওলাই অহা যোনবোৰ প্লেয়াৰ বা যিমানেই নহওক, যি গেমৰে নহওক, চবকে যাতে সেনেকৈ যদি ফাইনেন্সিয়েলি সহায় কৰে তো অসমৰ পৰাই বহুত প্লেয়াৰ ওলাব। পৰৱৰ্তী লক্ষ্য কি তোমাৰ? পৰৱৰ্তী লক্ষ্য এতিয়া মোৰ 23ত এছিয়ান গেমছ আছে, তাৰ বাবে মই প্ৰিপেৰেশ্যন কৰি আছোঁ ভালকৈ। কিদৰে প্ৰিপেৰেশ্যন কৰি আছা, অনুশীলন কেনেদৰে চলাইছা? অনুশীলন মানে মই এতিয়াতো দুখন কম্পিটিশ্যন এতিয়া মুখৰ আগত আহি আছে, মানে ধৰি লওক ইণ্টাৰনেলো খেলিব লাগিব মই, আকৌ এখন ৰেংকিং আছে এখন আমাৰ ছিনিয়ৰ কি বুলি কয় খেলো ইণ্ডিয়া হয়, তো সেইখনৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছোঁ এতিয়া। তাৰপাছত মই নেশ্যনেল গেমছৰ কাৰণে ভালকৈ প্ৰিপেৰেশ্যন কৰিম। ভোগেশ্বৰ ফুকনে ইণ্ডোৰ ষ্টেডিয়ামৰ ৰাজ্যিক ৱেইট লিফটিঙৰ চেম্পিয়নশ্বিপ হৈছে, তুমি এতিয়া উপস্থিত আছিলে, ইয়াত সম্বোধনা জ্ঞাপন কৰিছে, গতিকে কি ভাবা তুমি এই চেম্পিয়নশ্বিপক লৈ পেলাই? বহুত ভাল লাগিছে, বহুত ধুনীয়াকৈ অৰ্গেনাইজ কৰিছে চবেই, আৰু চেষ্টা কৰোঁ আৰু আগন্তুক আহি থকা দিনত যাতে বহুত ভালকৈ আৰু ইয়াতকৈ ভালকৈ কৰে, আৰু যাতে প্লেয়াৰ ওলায় ইয়াৰ পৰা। মই ভাবোঁ যে অসমৰ অকল ময়ে খেলি নহয়, বহুতে যাতে ওলাই যাওক ইয়াৰ পৰা ভালকৈ খেলি। এনেকুৱা ধৰণৰ টুৰ্ণামেণ্টৰ জৰিয়তে আগন্তুক সময়ত উদিত প্ৰতিভা, তোমাৰ দৰে প্ৰতিভা যিসকলক কমনৱেলথ গেমছত তুমি প্ৰতিনিধিত্ব কৰিছা, কিমান আশাবাদী এনেকুৱা ধৰণৰ টুৰ্ণামেণ্টৰ জৰিয়তে আৰু উদিত প্ৰতিভা জন্ম হ'ব বুলি? হয়, মইতো কৈছোঁৱে যেতিয়া ফাইনেন্সিয়েলি যদি হেল্প কৰে, বাকীটো এওঁলোকে নিজৰ ঘৰৰ ফালৰ পৰা ইমান ছাপৰ্ট নাপাবও পাৰে, কিন্তু যদি চৰকাৰে ফাইনেন্সিয়েলি তেওঁলোকক সহায় কৰে, তেওঁলোকে যিমানবোৰ বস্তু খাব লাগে, তো যি কৰিব লাগে সেইটো তেওঁলোকে কৰি ভালকৈ ইয়াৰ পৰা বহুত প্লেয়াৰ ওলাই যাব পাৰিব আমাৰ অসমৰ পৰাও। শিৱসাগৰত উদিত প্ৰতিভা আছে ৱেইট লিফটিঙৰ, কেনেকুৱা তাত পৰিৱেশটো কেনেকুৱা শিৱসাগৰত? শিৱসাগৰতো বহুত ধুনীয়া পৰিৱেশ, মানে যিমানো এতিয়া ইণ্টাৰনেশ্যনেল প্লেয়াৰ আছে সৰ্বাগ শিৱসাগৰে হয়, তো তাত মানে ৱেইট লিফটিঙৰ
সেইটো বেছি আছে। ধৰি লওক তাত বহুত ধুনীয়াকৈ মানে শিকায়, ধৰি লওক কিবা ফাইনেন্সিয়েলি মোক এতিয়া যোনে ফাইনেন্সিয়েলি ছাপৰ্ট কৰিছিলে সেই দুলজিৎ বৰুৱা, তেওঁ মোক ফাইনেন্সিয়েলি ইমান ছাপৰ্ট কৰিছিলে, নহ'লে যদি তেওঁ মোক নকৰিলে হয় তো মই এইখিনি নাপালোগৈ হয় আজি। শেষৰটো প্ৰশ্ন তোমালৈ, যিহেতু বৰ্তমান সময়ত উদিত কেইবাগৰাকী প্ৰতিভা ইতিমধ্যে অসমৰ ক্ৰীড়া ক্ষেত্ৰলৈ আগবাঢ়িছে, সেইসকল উদিত প্ৰতিভাক তুমি কি আহ্বান জনাবা, কি মেছেজ দিবা ইয়াৰ জৰিয়তে? মই ক'ব বিচাৰিম যে ভালকৈ তোমালোকে মন লগাই প্ৰেক্টিছ কৰা আৰু আগবাঢ়ি যোৱা, যাতে মোৰ নিচিনা নহয় মীৰাবাই চানুৰ নিচিনা যাতে প্লেয়াৰ হ'বগৈ পাৰা। নিশ্চয়কৈ তোমাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল অসমৰ পপী হাজৰিকা, যিগৰাকী পপী হাজৰিকাই কমনৱেলথ গেমছত তেখেতে ভাৰতক প্ৰতিনিধিত্ব কৰিছে। তেখেতে পদক আনিব নোৱাৰিলে বিভিন্ন পাৰ্চনেল বা বিভিন্ন ব্যক্তিগত কাৰণত, তথাপিতো আমি আশা কৰিম যে আগন্তুক কমনৱেলথ গেমছ বা তেখেতৰ যি সপোন আছে অলিম্পিক গেমছক লৈ পেলাই সেই সপোন পূৰ্ণতা লাভ কৰক। এই আশাৰে মই চিন্ময় বৰাই এই বিশেষ সাক্ষাৎ বিদায় লৈছোঁ। চাই থাকিব অলিম্পিয়া স্পৰ্টছ। ধন্যবাদ।